Namaskar, my porokhort kura swagotam janaiswa punar aru morothat amar channel lo nam jar nihar kotha komol aha koru apnalgo din tu khubei sundor bhabe otibahito hol bharotot mithai hoise amar jonunon jibonor ek dangor ongho bibah dharmiyo onusthan aru uddhotonor loike jekono pobitro onusthanor bhabe mithai koti guruttopurno samagri todupori dekhot mithar itihas bohu puroni মিঠাৰ ভূমিকা গুৰুত্ব আৰু জনপ্ৰিয়তা বহুতো গ্ৰন্থত বিচাৰি পোৱা যায় যিবোৰ শত আৰু হাজাৰ বছৰৰ এইবোৰ সকলো আকৃতি ফ্লেভাৰ গাঁথনি ৰং আদিত উপলব্ধ কিছুমানে সমগ্ৰ পৃথিৱীৰ পৰা আহৰণ কৰা বিৰল আৰু বিদেশী উপাদান ব্যৱহাৰ কৰে আনহাতে আন কিছুমান ইমান ব্যয়বহুল যে সেইবোৰৰ মূল্যই আপোনাৰ মনক বিচলিত কৰিব পাৰে আজিৰ খণ্ডটোত ভাৰতৰ ছটা আটাইতকৈ Dami mithai ki hoy januak. Prothomote jitu mithai kotha kobo bisarisu apnaloke khaisene nai najano mokhintu khai pua nai aru iar nam hoise the exotica I bharotor atatkoi biyobehul mithai aru proti kilogramot 50,000 takar ek brihot mullor hote ahe exotica lokhnor sohoror premium mithai আৰু অন্যান্য সুস্বাদু খাদ্যৰ প্ৰখ্যাত নিৰ্মাতা আজ 56 ভোগৰ দ্বাৰা প্ৰস্তুত কৰা হয় এক্সোটিকা হৈছে এক শুকান মিঠাই যাক আমেৰিকা দক্ষিণ আফ্ৰিকা অষ্ট্ৰেলিয়া আৰু ইউৰোপৰ পৰা সংগ্ৰহ কৰা কেতবান বিৰল উপাদান ব্যৱহাৰ কৰি তৈয়াৰ কৰা হয় ইয়াৰ পিছতে আন এক মিঠাই হৈছে গোল্ড ঘড়ি সুৰাটৰ এখন মিঠাই দোকানৰ উদ্ভাৱন গোল্ড ঘড়ি প্ৰতি কিলোগ্ৰামত 9000 টকাত বিক্ৰী কৰা হয় উচ্চ মূল্যৰ এই মিঠাইবোৰ 24 কেৰেট বিশুদ্ধ সোণৰ পাতৰ আৱৰণৰ সৈতে আহে দোকানখনৰ গৰাকীৰ অনুসৰি সোণৰ দৰে মিঠাটো আয়ুৰ্বেদত এক অতি উপকাৰী ধাতু বুলি গণ্য কৰা হয় আন এক ব্যয়বহুল মিঠাই হৈছে বেচনৰ লাডু যদি আপুনি ভাবে যে এবোৰ আপুনি খোৱা নিয়মীয়া বেচনৰ লাডু তেন্তে আপুনি ডাঙৰ ভুল কৰিছে দিল্লীত আৰ্ট ৱৰ্কশ্বপৰ দ্বাৰা সৃষ্টি কৰা এই লাডুবোৰ ব্যয়বহুল ফৰাচী ভালৰোনা চকলেটেৰে ভৰি থকা তাৰ ওপৰত সেইবোৰত খোৱা সোণৰ ধূলি দিয়া হয় অৰ্থাৎ দে আৰ ডাষ্টেড উইথ ইডিবল গোল্ড সেইবোৰৰ মূল্য প্ৰতি কিলোগ্ৰামত 21,000 টকাৰ পৰা 31,000 টকাৰ ভিতৰত ইয়াৰ পিছতে কওঁ কহিনুৰ গোল্ড হালৱা 1865 চনত প্ৰতিষ্ঠা হোৱা লক্ষ্ণৌৰ ৰেহমত আলী চুইট কৰ্ণাৰে বিক্ৰী কৰা কহিনুৰ গোল্ড হালৱাৰ মূল্য প্ৰতি কিলোগ্ৰামত 4,000 টকা ইয়াৰ উপাদানবোৰৰ ভিতৰত আছে সোণ আৰু ৰূপৰ চাদৰ পাইন বাদাম গাখীৰ আৰু শুকান ফল পাঁচ নম্বৰত কওঁ গোল্ড লিফ ড্ৰাই ফ্ৰুট চুইটছ এই মিঠাইবোৰ লক্ষ্ণৌত 24 কেৰেট মিঠাইৰ মেজিকৰ দ্বাৰা বিক্ৰী কৰা হয় এই মিঠাইবোৰ প্ৰকৃত 24 কেৰেট সোণৰ পাতেৰে আৱৰি থাকে আৰু আপুনি সেইবোৰ 9,000 টকা প্ৰতি কিলোত ক্ৰয় কৰিব পাৰে আৰু শেষত কওঁ সুভৰানা মিঠাই কিলোত 9,000 টকা মূল্যৰ সুভৰানা মিঠাই হৈছে মুম্বাইৰ থানেৰ প্ৰশান্ত কৰ্ণাৰৰ সৃষ্টি মিঠাইটোক ইমান ব্যয়বহুল কৰি তোলা কাৰণটো হ'ল ইয়াক বনোৱাত ব্যৱহাৰ কৰা উপাদানবোৰ সেইবোৰৰ ভিতৰত থকা জৈৱিক মামৰা কাঠবাদাম যিবোৰ ইৰাণৰ স্থানীয় ওমান আৰু ইটলীৰ পৰা অনা উচ্চ মানদণ্ডৰ পিষ্টা আৰু বিশুদ্ধ কাশ্মীৰী কেশৰ এই কথাৰে আজিৰ এই চমু প্ৰসংগ সামৰিছোঁ যদি আপোনালোকৰ কোনোবাই এই ব্যয়বহুল মিঠাইৰ সোৱাদ লৈছে সেই অভিজ্ঞতাৰ বিষয়ে কমেণ্ট বক্সত নিশ্চয় লিখিব পাৰে কাইলৈ পুনৰ লগ পাম এক নতুন বিষয়ৰ সৈতে ভগৱানে আপোনালোক সকলোৰে মংগল কৰক আজিলৈ আহোঁ শুভৰাত্ৰি ধন্যবাদ